লীলা প্রভু কিনো তোমার লীলা কিনো তোমার লীলা মোহিনীর রূপ ধরি মগি কস লীলা হে কিনো তোমার লীলা কিনো তোমার লীলা হরি কিনো তোমার লীলা মোহিনীর রূপ ধরি অসুর লীলা হে হে প্রভু নারায়ণ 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 পরম কপাল বলে বলিয়ান হই অন্তর্যামী নারায়ণক সহজে লভিলো দৰ্শন হে প্ৰভু নাৰদৰ শত সহস্ৰ কোটি প্ৰণিপাত কৰিব গ্ৰহণ উঠা দেৱৰ্ষি আজি তুমি আহি আমাৰ দুখকেই চৰ্চিলা হে প্ৰভু দেৱৰ্ষি যি দেখিছো তাকেহে ক'ব খুজিছো দুখ হ'লে ক্ষমিবা আমাক পিছে প্ৰভু দেৱৰ্ষি যি কৰা হৈছে সেয়া জানো উচিত হৈছে ইয়াত উচিত অনুচিতৰ প্ৰশ্ন নাই নাৰদ যে যিহকে বিচাৰে আমি তাকেহে দিব পাৰোঁ হে প্ৰভু দেৱৰ্ষি সমুদ্ৰ মন্থনৰ সময়ত অসুৰবিলাকক অমৃত নালাগে বুলি কেনেকৈ জানিছিলা যদি অমৃতেই বিচাৰিছিল তেন্তে আমাৰ নাৰী ৰূপ দেখি মুখ গ'ল কিয় নাৰায়ণে নাৰায়ণে নাৰায়ণ স্বয়ং নাৰায়ণে যদি নাৰীৰ মহত পৰিব পাৰে তেতিয়াহ'লে অসুৰসকল কিয় নোৱাৰিব প্ৰভু তাৰ অৰ্থ একেবাৰেই পৰিষ্কাৰ প্ৰভু দেৱৰ্ষি হে প্ৰভু মোহিনীৰ ৰূপৰ পৰিৱৰ্তে তুমি অন্য ৰূপো ধৰিব পাৰিলাহেঁতেন আচলতে নাৰীৰ প্ৰতি প্ৰভুৰ দুৰ্বলতাহে আছে নহয় দেৱৰ্ষি আমাৰ উদ্দেশ্য বেলেগ আমি সংঘৰ্ষ শেষ হোৱাটো নিবিচাৰোঁ সংঘৰ্ষৰ মাজেদি নতুন সৃষ্টি হোৱাটোহে আমি বাঞ্ছা কৰোঁ দেৱতা আৰু দানৱ উভয়ে মিলি অমৃত পান কৰা হ'লে এতিয়ালৈ সংঘৰ্ষ শেষ হৈ গ'লহেঁতেন এতিয়া অনন্ত কাললৈ সংঘৰ্ষ চলিয়েই থাকিব আৰু আমিও অনন্ত কাললৈ সৃষ্টি কৰিয়েই থাকিব পাৰিম নহ'লে যে ঈশ্বৰৰ ঈশ্বৰত্ব ৰক্ষা নপৰে দেৱৰ্ষি প্ৰভু দেৱৰ্ষি আপোনাৰ মোহিনী ৰূপে অসুৰসকলকে মোহিত কৰিব পাৰিব কিন্তু দেৱতাসকলক স্পৰ্শও কৰিব নোৱাৰে নহয় দেৱৰ্ষি আমাৰ নাৰী মূৰ্তি আমাৰ এই মায়া শক্তি আৰু এই শক্তিৰ পৰা ৰক্ষা পাবৰ পৰা শক্তি এই জগতত কাৰোৱেই নাই নাৰায়ণ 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 তেন্তে দেৱাদিদেৱ মহাদেৱও নাইনে প্ৰভু ইচ্ছা কৰিলে প্ৰমাণ চাব পাৰা তেন্তে সেয়ে হওক নালাগে প্ৰভু নালাগে নাৰদ ঈশ্বৰৰ মাজত যুঁজ এখন লগাই তুমি ৰং চাব নালাগে বুজিলো প্ৰভু নাই আৰু নাৰদৰ মনৰ সংশয় তেন্তে প্ৰভু দেৱৰ্ষি পুনশ্চ তোমাৰ চৰণত জনাই প্ৰণিপাত যাওঁ মই এতিয়া অন্য স্থানে তোমাৰ গুণান কীৰ্তন কৰি নাৰায়ণে নাৰায়ণে নাৰায়ণ ও প্ৰভু ভগৱন্ত অনন্ত ঈশ্বৰ
প্রিয়তম পরম দেবতা জানিয়া লইলু শরণ এহে প্রভু ভগবন্ত অনন্ত ঈশ্বর প্রভু ভগবন্ত অনন্ত ঈশ্বর প্রপন্ন জনতার তুমি প্রিয়তম পরম দেবতা তুমি প্রিয়তম পরম দেবতা জানিয়া লইলু শৰণ হৰি ৰাম